নমস্কাৰ, আপোনালোক সকলোকে মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ মাজলৈ কেইযোৰমান হাতেৰে কৰা চাদৰ মেখেলা লৈ আহিছোঁ। এইখন চাদৰখন চাওকচোন, এইটো ডিজাইনত কৰিছোঁ মই চাদৰখনৰ আপোনাৰ পাৰিটোতহে কৰিছোঁ, এই পাৰিকেইটাত কৰিছোঁ অকল এনেদৰে, মাজত প্লেইন ৰাখিছোঁ, একো দিয়া নাই মাজত। এইখন চাওকচোন কেনেকুৱা পাইছে বাৰু, চিলাইটো একদম সহজ হয়। আপোনালোকে বাৰু এনেদৰে কৰিছেনে জনাবচোন বাৰু, এনেদৰে কৰে আপোনালোকেও। এয়া চাওকচোন মই এনেদৰে কৰিলোঁ, এইটো ডিজাইনে এইখন চাদৰখন হয়। চাদৰখনত মোৰ বহুতো কাম বাকী আছে, আপোনাৰ লেচ এটা লগাব আছে আৰু দহি বটিবও আছে। এইখন দেখিছেনে চিম্পুলকৈ কৰিছোঁ একদম চাদৰখন। আৰু মেখেলাখন কিন্তু মোৰ কৰি হোৱা নাই, মই মেখেলাখন আনিহে থৈছোঁ আপোনাৰ এই কণ্টাছত কৰিম মেখেলাখন। এইখন মেখেলা চাওকচোন মিলিবনে বাৰু যোৰাটো, যদি মিলে আপোনালোকে ভাবে কমেণ্টত জনাবচোন বাৰু। এইখন মেখেলা কৰিছোঁ ইয়াৰ বাবে, আৰু এইটো ব্লাউজৰ পিচ আনিছোঁ। মেখেলাখনত মই ভাবিছোঁ হালধীয়া দি কৰিম বুলি, হালধীয়া আৰু বগা এনেদৰে ফুল কৰিম বুলি ভাবিছোঁ। আন এযোৰ কাপোৰ, এইযোৰ মই ফেব্ৰিক কৰিছোঁ চাওকচোন, এইযোৰ ফেব্ৰিক কৰা হয়। কাপোৰকেইযোৰ চাই বাৰু কেনেকুৱা পাইছে, যদি ভাল পায় তেতিয়াহ'লে নিশ্চয় লাইক এটা কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব আপোনাৰ বন্ধুবৰ্গৰ সৈতে, আৰু ছাবস্ক্ৰাইব কৰি দিব যিসকলে নতুনকৈ চাই আছে। আৰু মই আগতেও আপোনাৰ বহুতো চাদৰ মেখেলা ভিডিঅ' দিয়া আছে হাতেৰে কৰা, যিসকলে চোৱা নাই তেওঁলোকে চাই ল'ব পাৰিব। ইয়াৰ চাওকচোন এইখন মেখেলাখন লতা ডিজাইনত কৰিছিলোঁ, এইখন মেখেলা ইয়াৰ, এইখন ভাল লাগিছেনে বাৰু কমেণ্টত কিন্তু জনাব কেনেকুৱা লাগে। আৰু এইখন আপোনাৰ এইযোৰ মোৰ বোৱা কাপোৰ, বোৱা কাপোৰ হয় এইযোৰ, তথাপি দেখুৱাইছোঁ আপোনালোকক ডিজাইনটো ভাল লাগে, কোনোবাই যদি বাচি মানে ফুলটো বাচিবও পাৰিব সেইকাৰণে দেখুৱাইছোঁ, একদম সহজ মানে ফুলটো। এইটো চাওকচোন ফুলপাহ, মই সেইকাৰণে ওচৰৰ পৰা দেখুৱাইছোঁ, কোনো মানে বহুতে বিচাৰি আছিল ন ফুলৰ চানেকিবোৰ, সেইকাৰণে এই ইয়াতে দি দিলোঁ আপোনাৰ। এয়া চাওকচোন, ইয়াৰ পৰা আপোনালোকে স্ক্ৰীনশ্বট মাৰি লৈ ল'ব পাৰিব যিসকলে বাচিম বুলি ভাবিছে নতুনকৈ কাপোৰত, এইযোৰ কাপোৰযোৰ, এইখন মেখেলা, এইখন ইয়াৰ মেখেলাখন, বহুত কালাৰ ব্যৱহাৰ কৰা হৈছে ইয়াত। এইখন চাওকচোন ভাল লাগিছেনে বাৰু, কমেণ্ট কৰি জনাব। আজিলৈ আহিছোঁ।